জনসমুদ্ৰত পৰিণত হৈছে নলবাৰীৰ শ্ৰী শ্ৰী হৰি মন্দিৰত ৯০ সংখ্যক ৰাস মহোৎসৱ। প্ৰতিদিনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভক্ত দৰ্শনাৰ্থীয়ে উপভোগ কৰিছে নলবাৰী ৰাস মহোৎসৱ। ইয়াৰ মাজতে নলবাৰী ৰাস মহোৎসৱৰ মূল তৰণখনে লাভ কৰিছে বিশেষ চৰ্চা। নলবাৰীৰ এগৰাকী স্থানীয় শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে এখন আকৰ্ষণীয় তোৰণ। লাখ লাখ দৰ্শনাৰ্থীয়ে তোৰণখন প্ৰত্যক্ষ কৰি প্ৰৱেশ কৰে নলবাৰী ৰাস মহোৎসৱ তলিলৈ। নব্বৈ সংখ্যক নলবাৰী ৰাস মহোৎসৱত মূল তোৰণ নিৰ্মাণ কৰি চৰ্চা লাভ কৰিছে নলবাৰীৰ প্ৰতিভাবান শিল্পী বিজু তহবিলদাৰে। জাপি শিল্পৰ বাবে চহকী নলবাৰী বাঁহ, বেত, প্লাইউড আৰু জাপিৰে এখন আটক ধুনীয়া তোৰণ নিৰ্মাণ কৰি প্ৰতিজন নলবৰীয়াৰ মন জয় কৰিবলৈ সক্ষম হৈছে বিজু তহবিলদাৰে। এই আটক ধুনীয়া তোৰণখনত কটাৰী, সৰু বৰ জাপিৰ লগতে গামোচা, বাঁহ বেতেৰে এক অনন্য ৰূপ দিয়া পৰিলক্ষিত হৈছে। প্ৰতিবিধ সামগ্ৰীৰে সুন্দৰ ডেকোৰেশ্যন আৰু তোৰণখনৰ ষ্টাইলে সকলোকে আপ্লুত কৰি তুলিছে। সন্ধিয়াৰ সময়ত এই বিশেষ তোৰণখনৰ সন্মুখত ফটো লৈছে বিভিন্নজনে। এইবাৰ ১৩ দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে নলবাৰী শ্ৰী শ্ৰী হৰি মন্দিৰৰ ৯০ সংখ্যক ৰাস মহোৎসৱ। প্ৰতিদিনে সন্ধিয়া জনসমুদ্ৰত পৰিণত হৈছে ৰাস মহোৎসৱৰ বাকৰি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্ত দৰ্শনাৰ্থী। नलबारी पर राजेश भूषण रिपोर्ट लोकल 18।